প্ৰাক্তন আশুসতীৰ্থ সন্মিলনত বিজেপি নেতা প্ৰাক্তন সতীৰ্থৰে তীব্ৰ সংঘাত ডিব্ৰুগড় আছুৰ একাংশ প্ৰাক্তন নেতাই নতুনকৈ সংগঠনটোৰ নাম ব্যৱহাৰ কৰি এটা সংগঠন জন্ম দিয়াৰ বাবে চলোৱা তৎপৰতাক লৈ তীব্ৰ সংঘাতৰ সৃষ্টি হৈছে বৰ্তমানৰ নেতৃত্বৰে। সোমবাৰে পুৱা টেঙাখাটত ডিব্ৰুগড় জিলাৰ প্ৰাক্তন ছাত্ৰ সন্থাৰ কৰ্মীসকলে এই মঞ্চ গঠনৰ বাবে মিলিত হোৱাৰ কথা আছিল টেঙাখাট মহাবিদ্যালয়ত, কিন্তু ছাত্ৰ একতা সভা আৰু আছুগুটে মহাবিদ্যালয়খনত প্ৰৱেশত বাধা প্ৰদান কৰে দলটোক। ইয়াৰ পিছতে প্ৰাক্তন আছু নেতাৰ দলটোৱে টেঙাখাট ৰাজহুৱা প্ৰেক্ষাগৃহত সভা পাতিবলৈ যুঁজাৰ চলায়, কিন্তু তাতো বাধা প্ৰদান কৰে টেঙাখাট আঞ্চলিক ছাত্ৰ সন্থাই। পিছত ডিব্ৰুগড়ৰ এখন হোটেলত মিলিত হৈ গঠন কৰে এখন সমিতি। ইয়াকে লৈ তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ডিব্ৰুগড় জিলাৰ ছাত্ৰ সন্থাই। আন্দোলনত দালালি কৰা লোকক লৈ এই সংগঠন গঠন কৰিব বিচৰা হৈছে বুলি অভিযোগ জিলা আছু নেতৃত্বৰ। আছুৰ নাম লৈ নিজৰ ব্যক্তিগত স্বাৰ্থ সিদ্ধিৰ বাবে কোনেও সংগঠন খুলিব নোৱাৰিব। ঋতুপৰ্ণ বৰুৱা প্ৰাক্তন বিধায়ক, পৰ্যটন বিভাগৰ যি অধ্যক্ষ, তেওঁৰ নাম আহি পৰিছে, তেওঁক ডিব্ৰুগড় জিলাৰ দায়িত্ব দিয়া হৈছে, এনেকুৱা ধৰণৰ কথা কৈছে। আমি স্পষ্ট ভাষাত কওঁ, কা আন্দোলনৰ সময়ত ৰাজনীতিৰ দালালি কৰাসকলে আছুৰ নাম লৈ কোনো সংগঠন খোলাটো কেতিয়াও গ্ৰহণযোগ্য নহ'ব। প্ৰাক্তন বিজেপি বিধায়ক তথা পৰ্যটন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱাক কমিটিত অন্তৰ্ভুক্ত কৰাৰ স্পষ্ট অভিযোগ তুলি আছুৰ হুংকাৰ। দালালক ৰঙাদলিচা পাৰি দিয়া কাৰ্য আছুৱে সহ্য নকৰে। ব্যক্তি স্বাৰ্থৰ কাৰণে আছু লৰাৰ ওপৰত ভুৱা গোচৰ তৰিছে, নিজে দালালি কৰিছে, তেনেধৰণৰ কাম কাজ কৰা মানুহক তেওঁলোকে ৰঙা দলিচা পাৰি প্ৰাক্তনৰ মৰ্যাদা দিবলৈ, চাৰ্টিফিকেট দিবলৈ চেষ্টা কৰা সকল কৰিলে, কিন্তু এইটো কেতিয়াও ছাত্ৰ সন্থাই আমি মনে মনে বহি চাই নাথাকোঁ। প্ৰাক্তন বিজেপি বিধায়ক তথা পৰ্যটন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱাৰ নাম স্বীকাৰ কৰিছে প্ৰাক্তন আছু সতীৰ্থ সন্মিলনৰ অন্যতম উদ্যোক্তাইও। যিহেতু আমি প্ৰাক্তনসকলক লৈ আমি এটা প্ৰাক্তনৰ সংগঠন তৈয়াৰ কৰাৰ কাৰণে আহিছোঁ। ঋতুপৰ্ণ বৰুৱা প্ৰাক্তন আছু মানে সদস্য হিচাপে বা নেতা হিচাপে সেইখন সভাত ঋতুপৰ্ণ বৰুৱা আছিলে, তেওঁৰ নামটো দুজনৰ ভিতৰত তেওঁৰ নামটো ডিব্ৰুগড়ৰ পৰা আছে। উদ্যোক্তাসকলৰ মতে ৰাজনীতিত থাকিলেও ইয়াৰ ঊৰ্ধত কাম কৰিব প্ৰাক্তন আছু সতীৰ্থ সন্মিলনৰ নেতৃত্বই। দলত নাই আৰু একাংশ আমি বিভিন্ন দলত থকা মানুহ প্ৰাক্তন আমি আছোঁ, আৰু আমাৰ এটা সহমত হৈছে যে বিভিন্ন দলত থাকিলেও প্ৰাক্তনসকল প্ৰাক্তন হিচাপে থাকিব, ৰাজনৈতিক ক্ষেত্ৰখনৰ ৰূপত থাকিয়ে কাম কৰিব। প্ৰশ্ন উঠে, ভিন ভিন নীতি আদৰ্শত বিশ্বাসীসকল এতিয়া একেখন মঞ্চত একত্ৰিত হৈ জাতীয় স্বাৰ্থত কাম কৰা সম্ভৱ হ'বনে? ডিব্ৰুগড়ৰ পৰা ৰাতুল গোহাঁই, ৰিপৰ্ট DY 365।